2024 চনৰ লোকসভা নিৰ্বাচনৰ বতৰ দুটা অসমত দুটা স্তৰ দুটা পৰ্যায় শেষ হ'ল, দুটা ফেজ ইতিমধ্যে শেষ হৈছে। ইতিমধ্যে গৌৰৱ গগৈ ডাঙৰীয়াই কৈছে যে এইবাৰ ৰাইজৰ জনতাৰ যি চুনামি, এই চুনামিত আমাৰ বিজেপি টচ নচোৱা এটা পৰিৱেশ সৃষ্টি হৈছে। যোৰহাট, ডিব্ৰুগড় আদি নগাঁও, কৰিমগঞ্জ এইবোৰ ঠাইত ৰাইজৰ যি জনসমুদ্ৰ দেখিছে, জনতাৰ যি চুনামি দেখিছে, এই চুনামিত এইবাৰ বিজেপি একদম হিলি গৈছে। বিজেপি টচ নচোৱা পৰিৱেশ আমি সকলোৱে দেখিছোঁ। গতিকে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰলৈ আহিছোঁ। মোৰ দৃঢ় বিশ্বাস গুৱাহাটী লোকসভাৰ ৰাইজেও এগৰাকী উপযুক্ত প্ৰাৰ্থীক দিল্লীলৈ পঠিয়াব। আমি সকলোৱে জানো মীৰাভৰ ঠাকুৰ গোস্বামী ডাঙৰীয়ানী, মীৰাভৰ ঠাকুৰ ডাঙৰীয়ানী নিৰ্বাচনৰ এই ৰাজনৈতিক গম্ভীৰ পৰিসৰৰ মাজত থকাৰ মাজতে উপৰিও নিজৰ এটা সুকীয়া পৰিচয় আছে। বহু দিনৰ পৰা অসমৰ বিভিন্ন ধৰণৰ বিষয়, জাতীয় প্ৰশ্ন, যিবোৰ জাতীয় প্ৰশ্ন আজিও অমীমাংসিত হৈ আছে, যিবোৰ মানুহৰ মৌলিক সমস্যা, আমাৰ নাৰীসকলৰ যি সমস্যা আছে, এই সমস্যাসমূহক লৈ সৰব ভূমিকা পালন কৰি আহিছে। গতিকে আমি উপযুক্ত প্ৰাৰ্থীক আমি দিল্লীলৈ পঠাব লাগিব। আমি অত দিনে আমি নিমাতী উপন্যাস পঠাই আমি দায়িত্ব সামৰিছোঁ। আমাৰ ৰাইজে এনেকুৱা কিছুমান প্ৰাৰ্থী, এনেকুৱা কিছুমান ব্যক্তিক দিল্লীলৈ প্ৰেৰণ কৰিছে। সেইসকল ব্যক্তিয়ে 5টা বছৰত 2টা, 3টা বা 4টা প্ৰশ্ন কৰিবলৈও সমৰ্থ হোৱা নাই, বা এটাও প্ৰশ্ন অসমৰ হকে, অসমৰ মানুহৰ হকে, অসমীয়া জাতিসত্তাৰ হকে, আমাৰ ভাষা, কৃষ্টি, সংস্কৃতি, আমাৰ অধিকাৰৰ হকে এটাও প্ৰশ্ন উত্থাপন কৰিবলৈ তেওঁলোক সক্ষম হোৱা নাই। গতিকে আমি ভাল উপযুক্ত ব্যক্তি, যি ব্যক্তিয়ে আমাৰ হৈ মাত মাতিব পাৰে, যি ব্যক্তিয়ে আমাৰ হৈ যুঁজিব পাৰে, তেনেকুৱা ব্যক্তিক আমি দিল্লীলৈ প্ৰেৰণ কৰিব খুজিছোঁ। আৰু মই ভাবোঁ যে গুৱাহাটী লোকসভাৰ ৰাইজেও এই কথা সকলোৱে ভাবি চোৱা দৰকাৰ, বুজা দৰকাৰ, নহ'লে আমাৰ গুৱাহাটীৰ ৰাইজৰ সমস্যাৰ সমাধানটো নহ'বই। আৰু আমাৰ যিবোৰ সমস্যা আছে, মূল সমস্যা আছে, ইয়াৰ আমাৰ স্বায়ত্তশাসিত পৰিষদৰ যি ধৰণৰ এতিয়া পৰিৱেশ পৰিস্থিতি চলি আছে, যেনেকুৱা ধৰণৰ চিণ্ডিকেট চলাই ৰাখিছে, এইবোৰৰ বিৰুদ্ধে মাত মতা মানুহ সংসদৰ মজিয়াত নাথাকিব। গতিকে মই আহ্বান জনাইছোঁ সকলোৱে যাতে আমাৰ মীৰাভৰ ঠাকুৰ ডাঙৰীয়ানীক সকলোৱে আশীৰ্বাদ দিয়ে। মই আজি আপোনালোকৰ ওচৰলৈ আহি মোৰ এটা পুৰণা কথা মনত পৰিছে, নষ্টালজি কৈছোঁ। এইখন দুজনৈৰ খেলপথাৰ, য'ত 2015 চনত সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ অধিৱেশন হৈছিল, এই যিখন আজি সভা হৈছে, এই সভাত মই চিনি পোৱা নোপোৱা বহু মানুহ 2015 চনৰ 26 মাৰ্চৰ সেই সময়ৰ ইতিহাস আজিও মানুহৰ মনত সজীৱ হৈ আছে। মই 2-4গৰাকী দেখিছোঁ তলৰ পৰা হাত দাঙিছে। 2015 চনৰ 23, 24, 25, 26 মাৰ্চত হোৱা অধিৱেশনত আপোনালোকৰ এই দুধনৈবাসী, গোৱালপাৰাবাসী ৰাইজে মোক সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰিছে। গতিকে দুধনৈবাসী ৰাইজৰ ওচৰত মই চিৰকৃতজ্ঞ। আপোনালোকক মই শ্ৰদ্ধা জনাইছোঁ, নত হিলে প্ৰণিপাত জনাইছোঁ। আপোনালোকে দিয়া আশীৰ্বাদৰ ফলত, আপোনালোকে যি আস্থা আৰু বিশ্বাস ৰাখিলে, সেই আস্থা আৰু বিশ্বাসৰ ফলশ্ৰুতিতে মই যিবোৰ কথা কৈছিলোঁ, যি আদৰ্শৰ পণ লৈ মই জাতীয় সংগ্ৰামত অৱতীৰ্ণ হৈছিলোঁ, আজিও সেই পণ, সেই আদৰ্শ, সেই দৰ্শন মই লৈ আছোঁ। আৰু সেইকাৰণে ৰাইজক আজিও কওঁ যে মই মোৰ যি বচন দিছিলোঁ, বচন ৰাখিম, প্ৰাণ গ'লেও বচন ইফাল সিফাল নহয়, এই কথা ইতিমধ্যে কৈছোঁ। গতিকে আজি পুনৰ আপোনালোকৰ ওচৰলৈ আহি মই সেই কথাই দোহাৰিছোঁ, মোৰ আদৰ্শ সলনি হোৱা নাই, আদৰ্শ সলনি নহয়, জাতিৰ হৈ যুঁজি আছোঁ, যুঁজি আছিলোঁ, যুঁজি আছোঁ, আহি থাকিব লগা দিনসমূহতো মই জাতিৰ হৈ যুঁজিম, যেতিয়ালৈকে
রাইজে মানুষে ন্যায় নাপায়, আমার খিরঞ্জীয়া জাতি জনগোষ্ঠীয়ে যেতালেকে ন্যায় নাপায় তেতালেকে মানে যুঁজি থাকিম। এই কথা পুনের আপনার দি থাকি গেছে। এই বিজেপি দলটো অতি সাম্প্রদায়িক দল, মিছা কথা কোয়া দল, ঠক প্রবঞ্চনা করা দল, মানুষক তা জাপি দিয়ে জাতিটুক আটাইতকৈ অন্যায় করে জাতীয় জীবনের কারণে আটাইতকৈ অক্ষমণীয় অপরাধ করা একটা দল। গতি এই দলটুক আমি সকলে সম্মিলিতভাবে উত্তর দিব লাগিব, সকলে প্রতিশোধ লব লাগিব। ইতিমধ্যে নবনীল বরুয়া ডাঙরিয়া কৈছে যে এইবার যুঁজখন বিজেপির প্রার্থীগুলির লগত মীরা বরঠাকুর ডাঙরিয়ানির পুনপটিয়া যুদ্ধ নহয়। এই যুদ্ধখন দুটা আদর্শর যুদ্ধ, এটা আদর্শ বিজেপি দলে কহিয়াই লৈ ফুরে, সেই আদর্শটি হল সাম্প্রদায়িকতার আদর্শ, ঘৃণার আদর্শ, সংকীর্ণতার আদর্শ, ভেদাভেদর আদর্শ, মানুষের মাজত ভাগ ভাগ করে বিভাজন করে রাজনৈতিক বৈতরণী পার হওয়ার একটা নিজ আদর্শ। যদর্শই শঙ্কর আদানোর আদর্শ, শঙ্কর আদানোর আদর্শ নাইকিয়া করে, আর আমি লৈ ফুরা যে আদর্শ, সেই আদর্শ হল সাম্প্রদায়িকতাহীন এখন সমাজ, যত কেবলমাত্র প্রেম ভাতৃত্ববোধ সমন্বয়ের একতার মহান বাণী যত থাকে, যত সংবিধানের ধর্মনিরপেক্ষ চরিত্রের কথা কোয়া হয়, যত ঘৃণার পরিবর্তে প্রেম ভাতৃত্ববোধের কথা কোয়া হয়, যত সমন্বয়ের কথা কোয়া হয়, যে আদর্শর লগত মহাপুরুষ শ্রীমন্ত শঙ্করদেবর আদর্শও আছে, আজান ফকিরর আদর্শও আছে। নাই গুৱাহাটী সমষ্টিত নোৱাৰে, যদিও সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শর্মাৰ নিজৰ গৃহ সমষ্টি, কিন্তু তথাপিও আমি ৰাইজৰ মুডটো দেখিছোঁ। ইয়াত দেখিছোঁ যে সকলো ৰাইজে বিজেপিৰ বিৰুদ্ধেই তেওঁলোকে অৱস্থান কৰিছে। বিশেষকৈ গুৱাহাটী চিটিখনত বহুত ব্যৱসায়ী, ক্ষুদ্ৰ ব্যৱসায়ী, মজলীয়া ব্যৱসায়ী, ডাঙৰ ব্যৱসায়ী, তেওঁলোক সুখী নহয়। তেওঁলোকৰ ব্যৱসায় বেয়া হ'ল, তেওঁলোকৰ ব্যৱসায় জি এছ টিৰ বোজাই তেওঁলোকক কোঙা কৰিছে। ঠিকাদারসকলে 25,000 কোটি টাকা এতিয়াও পাবলৈ বাকি আছে। হিমন্ত বিশ্ব শর্মার লগত যার ভাল তেওঁ বিল পায়, বাকি ঠিকাদারবোৰে বিল নাপায়। গতিকে আমার যিসকল চাকরিয়াল আছে তেওঁলোকেও ওল্ড পেনশন স্কিম প্রবর্তনের কারণে দাবী উত্থাপন করে তেওঁলোকে আন্দোলন করেছে। আমার অরুণোদয় যিসকল কর্মকর্তা তেওঁলোকে দরমহা বৃদ্ধি 3,000 টাকা 12,000 করবর কারণে দাবী উত্থাপন করে তেওঁলোকে আন্দোলন করেছে। তারলগেলগে ভাত রান্ধনি 1,000 টাকা তেওঁলোকৰ দরমহা, 1,000 টাকাত না নিজে চলিব পারে, নিজে না ঘর চলাব পারে। গতিকে চারিওফালে অসন্তুষ্টি আমি দেখিছো। শ্রমিক, কৃষক, যিমানে হোক, চাকরিয়াল হোক, ব্যবসায়ী, ঠিকাদার, মানে সাহিত্যিক, কোনো মানুষ মানে সংবাদ জগতের লগত জড়িত ব্যক্তি কোনো সুখত নাই, শান্তিত নাই। গতিকে নিশ্চিতভাবে মিছা কথা, প্রলোভনের রাজনীতি, হিতাধিকারীর আসনি এবার বিজেপিক বসাব নয়। এবার দেখিছে যে রাইজ এবার হেনর এজাত, এবার বিজেপিক নিস্তার নিদিব। মিছা কথা আর ধর্মীয় মেরুকরণের রাজনীতি এবার কামত নাহে, এই কথা দেখার লগেলগে এবার চেষ্টা করেছে মুসলমান সকলক লক্ষ্য করে বিভিন্ন ধরনের কথা বতরা আরম্ভ করেছে, বিভিন্ন ধরনের প্রলোভন দিছে, ভয় ভাবুকি খুয়াইছে, ব্ল্যাকমেইলিংয়ের রাজনীতি আরম্ভ করেছে। মুসলমান সকলের যখন নেতা মাতব্বর যখন এখন মাতি নি ভয় খুয়াই দিছে, যদি ব্যবসায় করে আস তো ব্যবসায় চলাব নয়, ইলেকশনের পিছতে ড্রাগস দলিয়াই দিয়ে এনকাউন্টার করি বলে ভয় ভাবুকি খুয়া বলে রাইজর মাজের আমালে রিপোর্ট আইছে। আর মিছা প্রলোভন এই বসুন্ধরা আসনি মানে সরর অঞ্চলের মানুষে মাটির পট্টা পাব, যি বসুন্ধরা আসনি সম্পূর্ণরূপে বিফল, 13 লাখ ফর্ম দিছিল, 11 লাখ ফর্ম রেজিস্ট্রেশনে করব নয়, বাতিল হল। গতি এই গোটেই কথা বতরাবর যময়ত মুসলমানের ভোট নালাগে বলে কে, দাড়ি টুপির, লুঙি টুপির ভোট নালাগে কে, মিয়ার ভোট নালাগে বলে কে, 65% মানুষের ভোটে নির্বাচন খেলব, 35% ভোট নালাগে। আর মুসলমান মানুষ দেখিলে বেয়া কথা কয়, ঘৃণনীয় কথা শব্দবাক্য ব্যবহার করে, সংস্কৃতিত নোহা কথা বতরা আমদানি করে, আমার যে রাজনৈতিক সংস্কৃতি এই নষ্ট করে হিমন্ত বিশ্ব শর্মায় হিন্দু মুসলমান ঘৃণা বিভাজন আর সংকীর্ণতার রাজনীতি বীজ সিঁচিলে। কিন্তু শেষত নিজে যেটা গম পালে যে এবার
নির্বাচনী বৈতরণী অকল হিন্দুত্বর নামত পার হব নোৱাৰিব, মিছা কথাৰে পার হব নোৱাৰিব। সেইকাৰণে এবাৰ মুসলমান সকলক লক্ষ্য কৰি লৈ চৰে চৰে এবাৰ মুসলমানৰ ভোট বিচাৰি দৌৰিব লগা অৱস্থা। কিন্তু মুসলমান ৰাইজে এইবোৰ কথা পাহৰি যোৱা নাই, তেওঁলোকক কেনেকৈ অপমান কৰিছে তাৰ উত্তৰ নিৰ্বাচনত এবাৰ ৰাইজে শক্তিশালীভাৱে মুসলমান ৰাইজে কওক, সংখ্যালঘু সংখ্যাগুৰু সকলোৱে একেলগে দিব। নিৰ্বাচন আজি সম্পূৰ্ণ হ'ব, প্ৰথম পৰ্যায় ইতিমধ্যে হৈ গ'ল আৰু তাত আমি দেখিছোঁ যে অতি এটা আশাপ্ৰদ এটা পৰিৱেশ, ৰাইজে শিলল ভাঙি বিজেপিৰ বিৰুদ্ধে ভোটদান কৰিছে আৰু মোৰ বিশ্বাস এবাৰ ৰাইজৰ চুনামিত বিজেপি তছনছ হ'ব। বিজেপি বেয়াকৈ পৰাভূত হোৱাটো চূড়ান্ত হৈ পৰিছে আৰু এই তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আজি আমি আজিৰ পৰা আৰম্ভ কৰিছোঁ, চলি আছে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনতো আমি এটা সম্ভাৱনা দেখিছোঁ, বিশেষকৈ এই গুৱাহাটী লোকসভা সমষ্টি, ধুবুৰী লোকসভা সমষ্টিত এবাৰ অতি শক্তিশালী যুঁজ হ'ব আৰু ইয়াত ভাল ফলাফল হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে আমি সকলোৱে বিৰোধী ঐক্য মঞ্চে সন্মিলিতভাৱে ৰাইজৰ ওচৰলৈ গৈছোঁ, বিজেপিয়ে জাতিক কৰা প্ৰতাৰণা, যি জাতিক জাতীয় অন্যায় কৰিছে, কা জাপি দি পাঁচগৰাকীকৈ মানুহক হত্যা কৰি অসম চুক্তি সম্পূৰ্ণৰূপে নাচ্ছাত কৰি অসম চুক্তি ছয় নম্বৰ দফা কাৰ্যকৰী নকৰি ছয় জনগোষ্ঠী জনজাতিকৰণ কৰিম বুলি বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে, এই সকলো কথা জাতীয় বিষয়বোৰত যে তেওঁলোকে ৰাইজক ঠগিছে, মাটি নিদিওঁ বুলি বাংলাদেশক মাটি দিলে, বৃহৎ নদী বাট বন্ধ কৰিম বুলি নদী বান খুলিবৰ কাৰণে ইতিমধ্যে চিন্তা চৰ্চা কৰিছে, জনজাতীয়সকলক ছিক্স শ্বিডিউল অনুসৰি তেওঁলোকক অধিকাৰ দিম বুলি কৈ নিদিলে, বহুতক ছিক্স শ্বিডিউল জনজাতিক দিয়াৰ প্ৰতিশ্ৰুতি দিওঁ নিদিলে, এইবোৰৰ উত্তৰ ৰাইজে দিব, ইতিমধ্যে দিয়া আমি দেখিবলৈ পাইছোঁ। আৰু তাৰ লগে লগে আমি এই বিশেষকৈ মূল্যবৃদ্ধি, কৰকাতলৰ বোজা আৰোপ কৰা, দৰৱৰ দাম বঢ়োৱা, বিদ্যুতৰ মাচুল বঢ়োৱা, তাৰ লগে লগে মাটিৰ খাজানা বঢ়োৱা, ঘৰ বন্ধা সামগ্ৰীৰ দাম বঢ়োৱা, এই সকলো কথাই সাধাৰণ জনতাক জীয়াটো ভোগাইছে আৰু সাধাৰণ জনতা সম্পূৰ্ণ অসন্তুষ্ট, তাৰ গণতান্ত্ৰিক অধিকাৰ কাঢ়িবলৈ চেষ্টা কৰিছে। আমাৰ মুক্ত কণ্ঠ, আমি নিজৰ অধিকাৰ বিচাৰি, নিজে ন্যায় বিচাৰি ৰাইজে যুঁজি আছে কিন্তু অধিকাৰ কাঢ়ি লৈ যোৱা হৈছে। এতিয়া কোনো আইনৰ শাসন নাই, ইচ্ছা কৰিলে কাৰোবাক ধৰি লৈ যায়, কাৰোবাক গুলিয়াই দিয়ে, লক্ষ্য কৰি কৰি তেওঁলোকে উচ্ছেদ কৰে, আইন নামানাকৈ আইন হাতত তুলি লৈ পুৰা সম্পূৰ্ণৰূপে এখন জংগল ৰাজগীৰ। গতিকে গণতান্ত্ৰিক অধিকাৰ কাঢ়ি লোৱাৰ প্ৰতিবাদ, দেশৰ গণতন্ত্ৰ, সংবিধান, সংবিধানৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰ ৰক্ষাৰ স্বাৰ্থত এইবাৰ ৰাইজে বিজেপিৰ বিৰুদ্ধে ভোট কৰিছে আৰু আমি দেখিছোঁ বিৰোধী ঐক্য মঞ্চৰ য'ত য'ত প্ৰাৰ্থী আছে সকলোতে মানুহৰ প্ৰবল জনসমৰ্থন আমি দেখিবলৈ পাইছোঁ।